নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছো। আজি মই অষ্টম শ্ৰেণীৰ গণিতৰ অনুশীলনী 3.2 কুৱেশ্যন নম্বৰ 5ৰ সমাধান দিবলৈ গৈ আছো। প্ৰশ্নত দিয়া আছে ABCD আয়তত AC কৰ্ণৰ দৈৰ্ঘ্য 6x - 2 আৰু BD কৰ্ণৰ দৈৰ্ঘ্য 4x + 2 হলে xৰ মান আৰু AC কৰ্ণৰ দৈৰ্ঘ্য উলিওৱা। সমাধান ABCD আয়তৰ AC আমাক দিয়া আছে 6x - 2 আৰু BD দিয়া আছে 4x + 2। আমি ইয়াতে এটা ছবি আঁকি লৈছো এটা আয়তৰ। তাত আমি দেখিছো AC কৰ্ণ BD কৰ্ণ তাৰ জোখবোৰ দিয়া আছে। এতিয়া আমি জানো যে ABCD আয়তৰ কৰ্ণ সমান AC = BD কৰ্ণ দুইডাল সমান আমি জানো। এতেকে 6x - 2 = 4x + 2 এটা 6x টো আহিলে 4x টো লৈ আহিলো -4x = +2 এফালে -2 টো এটো +2 হলগে। এতিয়া 2x = 2 2 4 এফালে 6 পা 4 গলে 2 থাকিলে x = 4/2 হল। এই দুইটোৱে হৰণ হল 4 এতেকে x = আমি পালো 2। এতেকে AC দৈৰ্ঘ্য আমাক তেনেকৈ উলিয়াবলৈ কৈছে। AC আমাৰ দৈৰ্ঘ্য আছিল 6x - 2। এতিয়া x ৰ ঠাইত আমি x ৰ মানটো বহুৱাই দিছো 6 × 2 - 2 6 × 12 -2 হৈ গ'ল 10। এতেকে আমি উত্তৰটো পালো x ৰ মান 2 আৰু AC কৰ্ণৰ দৈৰ্ঘ্য পালো 10। ধন্যবাদ।